অসমত এতিয়া ভয়ংকৰ সংকটত খিলঞ্জীয়াৰ অস্তিত্ব। প্ৰতিদিনে এতিয়া ৰাজ্যত ভূমিৰ স্বত্ব হেৰুৱাইছে খিলঞ্জীয়াই। এই ভয়ংকৰ সত্য প্ৰতিফলিত হৈছে এক প্ৰতিবেদনত। খিলঞ্জীয়াৰ ভূমিৰ অধিকাৰ সুৰক্ষা সমিতিয়ে ৰাজ্য চৰকাৰক দাখিল কৰা প্ৰতিবেদনত লিপিবদ্ধ হৈছে এই ভয়ংকৰ সত্য। ৰাজ্যৰ বিভিন্ন চৰকাৰী ভূমি, বনাঞ্চল, সত্ৰ সকলোতে এতিয়া সন্দেহজনক নাগৰিকৰ অবৈধ দখল। বিশেষকৈ ৰাজ্যৰ বিভিন্ন চৰ চাপৰিত এতিয়া ভয়ংকৰ পৰিস্থিতি। চৰ চাপৰিত সন্দেহজনক নাগৰিকৰ বসতি স্থান। এই সন্দৰ্ভত প্ৰাক্তন নিৰ্বাচন আয়ুক্ত হৰিশংকৰ ব্ৰহ্মৰ নেতৃত্বত গঠন হোৱা খিলঞ্জীয়াৰ ভূমিৰ অধিকাৰ সুৰক্ষা সমিতিয়ে ইতিমধ্যে ৰাজ্য চৰকাৰক দাখিল কৰিছে নিজৰ প্ৰতিবেদন। অসমৰ টোটেল মাটিত 4% হ'ল আমাৰ চৰ চাপৰি এৰিয়া, লৰ্ডছ অফ দি চৰ চাপৰি এৰিয়াৰ আনচাৰ্ভেড। কিন্তু মাটি কিন্তু বেনামী কব্জাত ঢেৰ মানুহৰ আছে, বেলেগ মানুহ, আমাৰ নিজৰ মানুহ, অসমীয়া মানুহ, আমাৰ খিলঞ্জীয়া মানুহ। তেখেতে কৈছে ছাৰ এইবিলাক আমাৰ মানুহ নহয়, সেইবিলাক আমাৰ মানুহ, আমি নাজানো ক'ৰ পৰা আহিছে, হঠাৎ আহি যায় এৰাতিৰ ভিতৰতে, ঘৰ বান্ধি যায় এদিনতে। ডাউটফুল ইণ্ডিয়ান, নো বডি শুড বি এলাউড টু ইনক্ৰছ চৰ চাপৰি এৰিয়া এনি গভৰ্ণমেণ্ট লেণ্ড। চৰ চাপৰিৰ লগতে ৰাজ্যৰ 600+ সত্ৰৰ ভূমি সন্দেহজনক নাগৰিকে অবৈধভাৱে দখল কৰি এক ভয়ংকৰ ভৱিষ্যতৰ অশনি সংকেত আনিছে বুলিও মন্তব্য কৰে ব্ৰহ্মই। আমাৰ এই গোৱালপাৰা এৰিয়া, বৰপেটা এৰিয়া, ধুবুৰী এৰিয়া, নলবাৰী এৰিয়া, চিপাঝাৰ, সেইটো এৰিয়াৰ বেছি কব্জা হৈছে। নলবাৰী, বৰপেটা সপ্তাহত যিবিলাক আমাৰতো অলমষ্ট 600 কিমান সত্ৰ আছে আমাৰ। আৰু সেয়েহে ৰাজ্য চৰকাৰলৈ প্ৰাক্তন নিৰ্বাচন আয়ুক্তগৰাকীৰ আহ্বান, অতি শীঘ্ৰেই ব্যৱস্থা গ্ৰহণ কৰিব লাগে ৰাজ্য চৰকাৰে, অন্যথা অসমতে এতিয়া ভোগনীয়া হ'ব খিলঞ্জীয়া। আমিতো দিছোঁ ইমিডিয়েটলি সাব ছেটলমেণ্ট, প্ৰিপাৰেশ্যন অফ লিষ্ট অফ বেনিফিচিয়াৰী পাতি দিয়াৰ আগতে। ছেকেণ্ডলি নতুন ভূমি নীতি কৰিব লাগে, আইডিয়েল পিপল হু আৰ লিভিং ইন এ পাৰ্টিকুলাৰ এৰিয়া ইফ দে আৰ নট অবজেকশ্যনেবল দিব লাগে। প্ৰায়ৰিটি শুড বি গিভেন টু আৰ অসমীয়া খিলঞ্জীয়া মানুহক। ইনক্ৰচমেণ্টটো বন্ধ কৰিব লাগে, ইনক্ৰচমেণ্ট অফ ফৰেষ্ট লেণ্ড, গভৰ্ণমেণ্ট লেণ্ড, খাচ লেণ্ড, চৰ চাপৰি, বহুতখিনি, ডেট ইজ টু মাছ। ৰাজ্য চৰকাৰৰ হাতত ইতিমধ্যে এই প্ৰতিবেদন অৰ্পণ কৰা হৈছে আৰু সেয়েহে ৰাজ্য চৰকাৰে শীঘ্ৰে এই সন্দৰ্ভত ব্যৱস্থা গ্ৰহণ কৰিব লাগে বুলি মন্তব্য কৰিলে প্ৰাক্তন নিৰ্বাচন আয়ুক্ত তথা খিলঞ্জীয়াৰ ভূমি অধিকাৰ সুৰক্ষা সমিতিৰ অধ্যক্ষগৰাকীয়ে। মই যিটো ৰিপৰ্ট দিছিলোঁ 147 পেজ ৰিপৰ্ট হয়, এইটোত অলমষ্ট এৰাউণ্ড 170-160 পইণ্ট আছে। তাত লেণ্ড পলিচিটো যিটো অসম গভৰ্মেণ্টে আগতেও আছিলে, এতিয়া কিন্তু তেখেতসকলে এটা নতুন ড্ৰাফ্ট কৰাইছে, সেইটো জলদি কৰিলে ভাল হয়। এটা হ'ল মানে টু কমপ্লিট দ্য সাব ছেটলমেণ্ট অফ অল দ্য ডিষ্ট্ৰিক্ট। আই উইল ৰিমাইণ্ড ইউ কি 1965ৰ পৰা এতিয়ালৈকে আমাৰ বহুতখিনি মষ্ট অফ দ্য ডিষ্ট্ৰিক্ট, মেজৰিটি ডিষ্ট্ৰিক্টত মানে আমাৰ সাবে হোৱা নাই। কেমেৰা পাৰ্চন দীপকৰ সৈতে দিল্লীৰ পৰা দীক্ষিত শৰ্মা, নিউজ লাইভ।